এজন অধিবক্তা ছগৰাকী পত্নী উকিল ছাৰৰ প্ৰতিভা দেখিলে আচৰিত হ'ব আপুনি। উকিল ছাৰে গোটাব বিচাৰিছে আৰু এগৰাকী, কিন্তু উকিল ছাৰৰ লগত ঘটিল আকৌ এই কাহিনী। যিটো যুগ পৰিছে, বহু যুৱকে বিয়া পাতিবলৈ ছোৱালী বিচাৰি খাবাতৰি খাবলগা হৈছে, কিয়নো আজিকালি প্ৰায় যুৱতী প্ৰি বুকিং হৈয়ে থাকে। তাৰ মাজতে উকিল ছাৰে নিজৰ প্ৰতিভা দেখুৱাইছে। উকিল ছাৰ মানে এজন অধিবক্তা তন্ময় পুৰকাষ্ঠৰ কথা কৈছো। বগা শ্বাৰ্ট কলা পেণ্ট পৰিহিত এই ভদ্ৰ লোকজনেই হৈছে তন্ময় পুৰকাষ্ঠ। পিছে উকিল ছাৰৰ ভদ্ৰ মুখৰ আঁৰত লুকাই আছে লম্পট এক চৰিত্ৰ। সুন্দৰী পত্নী দেখিলে ৰব নোৱাৰে এগৰাকী উকিল ছাৰে। যিকোনো প্ৰকাৰে সুন্দৰী মহিলাক প্ৰেমৰ জালত বন্দী কৰে এগৰাকীয়ে, আৰু এনেকৈয়ে এজনী এজনীকৈ গতাইছে ছগৰাকী পত্নী। যিদৰে আঘোণ মাহত খেতি ভাল হ'লে নিগনিয়ে নিজৰ পত্নী গোটাই, ঠিক তেনেদৰে বহু সংসাৰত জুই লগাইছে এগৰাকী উকিলে। কিছুদিনৰ পূৰ্বেও নিজৰ পত্নী কৰি লৈছে ডেৰ মাহৰ পূৰ্বে বিয়া হোৱা আনৰ এগৰাকী সুন্দৰী পত্নীক। পিছে কত পলাই হাৰিব? এশগৰু মাৰিলে এদিন বাঘৰো মৰণ হ'বই। তন্ময় পুৰকাষ্ঠৰ লগতো ঘটিল সেই একেই ঘটনা। সোমবাৰে মক্কেলে নহয় আদালতত উকিল ছাৰৰ বাবে অপেক্ষা কৰি আছিল এটা মহিলা দলে, আৰু উকিল ছাৰ আহি পোৱাৰ লগে লগে তাৰ পাছত এই অৱস্থা। চাওকচোন ছাৰৰ কি অৱস্থা। এই যে মহিলাসকলে উকিল ছাৰক এনেকৈ ধৰিছে, তেওঁলোক ডিজায়াৰ ফৰ লাইফ নামৰ এটা সংগঠনৰ সদস্য। বিগত কেইবাবছৰ ধৰি তন্ময় পুৰকাষ্ঠৰ বিৰুদ্ধে বিভিন্ন অভিযোগ পাইছে, আৰু সংগঠনটোৰ সদস্য এনেদৰে উকিল ছাৰক এবাৰ কোৰ্টতে হেঁচা মাৰি ধৰিছে। একচুৱেলি বাত এ হে কি তন্ময় পুৰকাষ্ঠ যো কি এক এডভোকেট হে আৰু কৰিবন ছে সাত সাল সে উসকি কাফি কমপ্লেন পুরি গাঁও ভর মে চল রহা হ্যাঁ পুরি শহর সিলচর শহর মে ভি কাফি লোক ইসকি বারে মে জান রহা লেকিন একচুয়ালি সব ইস বিষয় মে আগে নেই বড় রহা থা লেকিন কুছ দিন পহলে যো হুয়া ডেড় মান্থ পহলে এক লড়কা নে শাদি কিয়া আর উসকা বিবি কো লেকর এক হফতা পহলে তন্ময় পুরকাষ্ঠ ভাগ গয়া হ্যাঁ আর জিসকা কমপ্লেন হমারে পাস আয়া হমারে সংগঠন পর আর কমপ্লেন আনে কি বাদ হম লোগো নে আজ উসকো যাকর কোর্ট কি বাহার हम लोगों ने पूछताछ किया कि ऐसा क्यों कर रहे हो, एक के बाद एक शादीशुदा महिलाओं को लेकर भाग रहे हो, दो दो परिवार के मान सम्मान में ठेस पहुँच रहे, एक तो माता पिता को एक तो सास ससुर को। तो उन्होंने पिकअप ले लिया और हमारे संगठन के लोगों को ऊपर हाथ उठाया, तब हम लोगों ने भी अपनी तरफ से कोई कसर नहीं छोड़ी। पूरा मतलब बंगाली में जो बोला जाता है गोनो धुलाए, ऐसा हुआ है और काफ़ी लोग बाहर के लोग भी मारपीट किया वहाँ पर। ब्यूरो रिपोर्ट, ऑन लाइव 24.